মটকা কুয়া, য'ত নেকি এটা কৃত্ৰিম কুয়াত নিজৰ প্ৰাণটোক হাতত লৈ খেলা কৰে কেইগৰাকীমান বাইক চালক তথা বাহন চালকে। আনন্দ মেলা উপভোগ কৰিবলৈ যাওঁতে আপোনালোকে নিশ্চয় হয়তো প্ৰত্যক্ষ কৰিছে এই মটকা কুয়া। সঁচাই গা শিয়ৰি উঠে এই দৃশ্য দেখিলে, কেনেদৰে চলাই বাৰু এই কৃত্ৰিম কুঁৱাটোত 2-3খনকৈ বাইক তথা চাৰিচকীয়া বাহন। এই সন্দৰ্ভত আমি জানিব বিচাৰিছিলোঁ এনেধৰণৰ কুঁৱাত খেলা দেখুওৱা কেইগৰাকীমান চালকৰ পৰা, আৰু তেওঁলোকেও আমাক সকলো জনাইছিলে বিৱৰি। ইয়াত কি আচলতে কি ট্ৰিক্স থাকে, কেনেকে চলাই থাকে? ইয়াত ধৰক আমি দেখিছোঁ এয়া কাঠ, কিন্তু ইয়াত গাড়ীখন চলি থাকে, ইয়াত কি বছৰ হৈ গ'ল? এয়া যে চলাইছে, ইয়াত আপোনাৰ ভয় নালাগেনে কিবা ঘটনা ঘটিব পাৰে বুলি? প্ৰিয় দৰ্শকসকল, আজিৰ এই প্ৰতিবেদনত আমি আপোনালোকক দেখুৱাম এই মটকা কুঁৱা খেলৰ কিছু বিশেষ দৃশ্য আৰু ইয়াত খেলা কৰা দুজন চালকৰ সৈতে আমাৰ হোৱা এক বিশেষ সাক্ষাৎকাৰ, য'ত নেকি আপোনালোকে জানিব পাৰিব ইয়াত প্ৰদৰ্শিত হোৱা খেলখনৰ বাবে কেনেদৰে প্ৰস্তুত কৰি ৰখা হয় মটৰচাইকেল তথা বিভিন্ন বাহনসমূহক, আৰু ইয়াৰ চালকসমূহক কিমানকৈ দিয়া হয় দৈনিক মজুৰি, লগতে জানিব পাৰিব আৰু বহুখিনি নজনা তথ্য। সেয়ে আশা কৰিছোঁ আপোনালোকে আমাৰ এই বিশেষ প্ৰতিবেদন শেষলৈকে চাব, আৰু ভিডিঅ'টো ভাল পালে নিশ্চয় লাইক কৰিব, শ্বেয়াৰ কৰিব, আৰু ভিডিঅ'টো কেনে পালে সেয়া আমাক কমেণ্ট বক্সত জনাবলৈ নাপাহৰিব। এতিয়া পলম নকৰোঁ, আপোনালোকে চাই আছে ছ'চিয়েল মিডিয়া জাৰ্নেলিজিম, আহক ভিডিঅ'টো আৰম্ভ কৰোঁ। আপুনি এয়া ইয়াত যি মটকা কুঁৱাত মটৰচাইকেল চলায়, কিমান দিনৰ পৰা চলাই আছে? মোৰ 3 বছৰ হৈ গ'ল। 3 বছৰ হৈ গ'ল। এয়া যে চলাইছে, ইয়াত আপোনাৰ ভয় নালাগেনে কিবা ঘটনা ঘটিব পাৰে বুলি? নাই, এতিয়াতো হোৱা নাই, ভয় নালাগে। এতিয়া ক'ত শিকিছিলে আপুনি? এই ভিতৰতে শিকিছোঁ, কুঁৱাৰ ভিতৰত ইয়াতে শিকিছিলে। আজিলৈকে কিবা ধৰণৰ ঘটনা বা কিবা হৈছে নেকি? নাই, হোৱা একো নাই। আপোনাৰ পৰিয়ালত কোন কোন আছে? পৰিয়ালত মোৰ মামা আছে, মামী আছে, ডাঙৰ ককাই আছে। আপুনি বিয়া বাৰু কৰোৱা নাই? ইয়াত কিমানজনে চলায়, একেলগে কেইখন গাড়ী চলে? এতিয়া বৰ্তমান 3জন আছোঁ আমি। আপোনালোক 3জন আছে, আৰু ইয়াৰ পৰা আপোনালোকে এনেই কিমানমান পইচা পায় মাহেকত? মাহেকত এদিনতো 700কৈ পাওঁ। এদিনত আপোনালোকে 700কৈ আপোনালোকে ফিক্সকৈ পায়, আৰু তাৰ কাৰণে ধৰক এইটো আপোনালোকে চলায়। ইয়াত কেতিয়াবা কিবা ধৰণৰ আপোনালোকে চলাই থাকোঁতে মটৰচাইকেলৰ বা মটৰচাইকেলৰ কিবা কিবা বিজুতি কিবা ঘটিছে নেকি? ইঞ্জিন বন্ধ হৈ যোৱা বা কিবা চকা ফুটা তেনেকুৱা হৈছে নেকি? নাই, এইটোতো হোৱা নাই। এনেই পামচাৰটো হৈ যায়, চকা পামচাৰ হৈ যায়। চকা পামচাৰ কিহৰ কাৰণে হয়? ইয়াত আমি দেখিছোঁ যথেষ্ট গজাল চজাল আছে, সেইটো কাৰণে পামচাৰ হৈ যায় নেকি? আচ্ছা, পামচাৰ হৈ গ'লে কি হয়? পামচাৰ হ'লে তলত আহি যায় গাড়ী, পামচাৰ হ'লে তলত আহি যায়। ইয়াত আমি কাৰ এখনো দেখিছোঁ, এখনো চলায় নেকি আপুনি? নাই, চলায়, এখন বেলেগে চলায় ন? ইয়াত কেনেকুৱা লাগে আপোনাৰ, ভয় চয় কেতিয়াবা লাগেনে যে কেতিয়াবা কিবা এটা হ'ব বুলি? তেনেকুৱা হোৱা নাই, ভবা নাই, হোৱা নাই। আৰু আমি দেখোঁ মানুহ কিছুমানে চলাই থাকোঁতে পইচা দিয়ে আপোনালোকক, সেইটো আপোনালোকে তেনেকৈ হাত দি লৈ লয়, তেনেকৈ এনেই কিমানমান পইচা উঠে এদিনত? চবতকৈ বেছি কিমানমান উঠিছে আজিলৈকে? উঠিছে 3-4 হাজাৰ টকাকৈ আহি যায়। 3-4 হাজাৰ টকালৈকে আহি যায়। কি কিমান কিমান টকাৰ নোট দিয়ে মানুহে? কোনোবাই 10 টকা দিয়ে, কোনোবাই 100 টকা দিয়ে, 50 টকা দিয়ে। কেতিয়াবা এনেকুৱা হৈছেনে কোনোবাই টকাৰ সলনি কিবা কাগজ দিছে, কিবা দিছে, তেনেকুৱা হৈছে নেকি? নাই, তেনেকুৱা হোৱা নাই। আচ্ছা, গাড়ী কোনে চলায় তেখেতক আমি অকণমান লগ পাব বিচাৰিম।
আজিলৈকে কেনেকুৱা কিবা ধৰণৰ ইয়াত ঘটনা ঘটিছে নেকি? নাই, ঘটনা ঘটা নাই। ঘটনা ঘটা নাই। ইয়াত কি আচলতে কি ট্ৰিক্স থাকে, কেনেকৈ চলাই থাকে? ইয়াত ধৰক আমি দেখিছোঁ এয়া কাঠ, কিন্তু ইয়াত গাড়ীখন চলি থাকে, ইয়াত কি ট্ৰিক্স থাকে? চব বেলেঞ্চৰ, চব বেলেঞ্চৰ কথা। আপুনি ক'ত শিকিছিলে? মই শিকিছোঁ কেৰেলাত। কেৰেলাত শিকিছিলে? কিমান দিন লাগিলে আপোনালোকৰ শিকোঁতে? মোৰ শিকোঁতে মোক বেছি ধৰ এঘণ্টামান লাগিলে শিকোঁতে। এঘণ্টাতে শিকি গ'লনে? এঘণ্টাতে শিকিছোঁ, ৰাতিপুৱা শিকিছোঁ, গধূলি মানে শ্ব' ওলাইছোঁ আৰু। আচ্ছা, আমি বাইক চলোৱা তেখেতৰ পৰা সুধিছিলোঁ, তেখেতে ডেইলি 700 পাওঁ বুলি কৈছে। আপোনাৰো একেই নে নাই বেলেগ? নাই বেলেগ। আপোনাৰ কিমানমান পায়? মোৰ 1200 টকা। আপোনাৰ 1200 টকা? আপুনি গাড়ী চলোৱাৰ কাৰণে আপোনাৰ হেৰিটো বেছি। আচ্ছা, ইয়াত আপোনালোকে আপুনি গাড়ী চলায়, তেওঁ মটৰচাইকেল চলায়, কেতিয়াবা খুন্দা খুন্দি হৈ যায় বুলি কিবা ভয় সংকোচ কেতিয়াবা লাগে নে? নাই, ভয় নালাগে। তেনেকুৱা ভয় চয় একো নালাগে? যেনেকৈ ৰাস্তাত চলায় এনেকৈ একে এইটো চেম আছে ইয়াত চলোৱাত। এই কিমানমান কিলোমিটাৰ স্পীডত থাকে গাড়ীবিলাক? 45 স্পীড। বাইকবিলাকো সেই একেই স্পীডত? বাইককেইটা অলপ বেছি আছে। বাইক কিমানলৈকে থাকে? 75-80। আৰু ইয়াৰ গাড়ীৰ কিবা ধৰক গাড়ীবিলাকৰ কিবা বিশেষ কিবা হেৰি কৰি লোৱা হয় নেকি, ধৰক এক্সেলটাৰ বঢ়োৱা ফিক্স কৰি থোৱা তেনেকুৱা? নৰ্মেলে থাকে, নৰ্মেলে থাকে, চব নৰ্মেল। আচ্ছা, বাইকত কিবা কৰা হয় নেকি? বাইকত খালি এক্সিলেটৰটো অলপ বান্ধি লোৱা খায় আৰু এইটোৱে, বেছি একো নহয়। ঠিক আছে বাৰু, ধন্যবাদ।
মানে এইটো খালি এক্সিলেটৰটো এইটো জাম কৰা হয় আৰু তাৰ পিছত আৰু কোনে বাকি সব সেম আছে এইটো জাম কৰি দিয়া হয় ন জাম কৰি দেখা ইয়াত ৰছী বান্ধি দেখাই এইটো মানে চলাই থকা সময়ত ইয়াক এনেকৈ ৰাখি দিলে ৰৈ যায় ৰখি যায় এইটো মানে আপুনি এনেকৈ চলাই সময়ত যিমান থ'ব যিমানে স্পীডত থ'ব সিমানতে ৰৈ গ'ল আৰু বেছি চলিবলৈ বেছি হ'ব এনেকুৱা গতিকে ইয়াৰ দ্বাৰা আপোনালোকে এই শিহৰণকাৰী ৰোমাঞ্চকৰ খেল মটকা কোৱাৰ সন্দৰ্ভত বহুখিনি তথ্য জানিব পাৰিলে ইয়াৰ চালকসকলৰ মতামত এই সন্দৰ্ভত আপোনাৰো যদি কিবা প্ৰতিক্ৰিয়া আছে তেন্তে নিশ্চয় আমাক কমেণ্ট বক্সত জনাব বুলি আশা থাকিল এইখিনিতে আমি আপোনালোকক জনাই দিব বিচাৰোঁ যে যদিহে আপুনি যোৰহাটবাসী আৰু এই খেল উপভোগ কৰিবলৈ খুবেই আগ্ৰহী তেন্তে অহা 17 ছেপ্টেম্বৰলৈকে যোৰহাট জিলাৰ তিতাবৰ মহকুমাৰ মিহিৰাম শইকীয়া উচ্চতৰ মাধ্যমিক খেলপথাৰত অনুষ্ঠিত হৈ আছে এক বিশেষ আনন্দ মেলা আৰু এই আনন্দ মেলাতে প্ৰতিদিনে প্ৰদৰ্শিত হৈ আছে ৰোমাঞ্চকৰ মটকা কোৱা সেয়ে সপৰিয়ালে সবান্ধৱে আহক আৰু উপভোগ কৰক এই মটকা কোৱা আমি এনেধৰণৰ আন কিছু বিশেষ প্ৰতিবেদন লৈ অতি শীঘ্ৰেই আপোনালোকৰ কাষত উপস্থিত হ'ম সেয়ে অনুগ্ৰহ কৰি সংযোগ হৈ থাকিব আপোনালোকৰ প্ৰিয় ইউটিউব চেনেল ছ'চিয়েল মিডিয়া জাৰ্নেলিজিমত